ধাৰবাৰী আউটপোষ্টৰ ৰিচা ছেত্ৰীয়ে নিজৰ প্ৰেমৰ কথা কি ক'লে মিষ্টাৰ ৰাজাক তেওঁৰ বন্ধুৱে এক্সপ'জ কৰিলে লগতে ডিম্পু বৰুৱাৰ ৰিকুৱেষ্ট কোনে কোনে ৰক্ষা কৰিলে এই সকলোবোৰ জানিবলৈ ভিডিঅ'টো এখলৈকে চাই থাকক কি খবৰ নমস্কাৰ বন্ধুসকল মই গীতৰাজ আৰু আজিৰ আমাৰ ফাৰ্ষ্ট নিউজটো আছে খগেন ব্লগছ আৰু মিষ্টাৰ ৰাজাৰ ফালৰ পৰা আপোনালোকে হয়তো খগেন ব্লগছক মিষ্টাৰ ৰাজাৰ বহুতো ভিডিঅ'ত দেখিবলৈ পাইছিল আৰু ৰিচেণ্টলি খগেন ব্লগছে মিষ্টাৰ ৰাজাক এক্সপ'জ কৰিছে আৰু তেওঁ মিষ্টাৰ ৰাজাৰ এগেইনষ্টত বহুতকেইটা এলিগেশ্যনছ লগাইছে যে মিষ্টাৰ ৰাজাৰ লগত যেতিয়া তেওঁ ৰাইড কৰিব খুজিছিল তেতিয়া মিষ্টাৰ ৰাজাই তেওঁক নিনিও বুলি কৈছে অৰ্থাৎ ৰাইডলৈ নিনিও বুলি কৈছে লগতে মিষ্টাৰ ৰাজাৰ যিখন বাইক আছে সেই বাইকত খগেন ব্লগছৰ যিগৰাকী অ'নাৰ আছে তেওঁক নিব নোৱাৰিম বুলি কৈছে লগতে তেওঁ এলিগেশ্যন লগোৱা মতে মিষ্টাৰ ৰাজাই তেওঁক বহুখিনি কথা শুনাইছে বুলি কৈছে আৰু তাৰপিছতে আজি ৰাতিপুৱা মিষ্টাৰ ৰাজায়ো নিজৰ চেনেলত এটা ভিডিঅ' আপলোড কৰিছে লগতে খগেন ব্লগছৰ তেওঁ কিছুমান কল ৰেকৰ্ডিঙো শুনাইছে আৰু য'ত খগেন ব্লগছে মিষ্টাৰ ৰাজাৰ বিৰুদ্ধে বহুখিনি কথা কোৱা দেখিবলৈ পোৱা গৈছে লগতে মিষ্টাৰ ৰাজাই যেতিয়া এই কল ৰেকৰ্ডিং আৰু ভিডিঅ'টো আপলোড কৰিলে নিজৰ চেনেলত তেতিয়া খগেন ব্লগছে বহুত বেছি হেট পাইছে আপোনালোকে হয়তো লাইক আৰু ডিছলাইক ৰেচিঅ' দেখি গম পাইছেই খগেন ব্লগছে কিমান হেট পাইছে মিষ্টাৰ ৰাজাই যেতিয়া ভিডিঅ'টো আপলোড কৰা নাছিল তেতিয়ালৈকে খগেন ব্লগছে ছাপৰ্ট পাই আছিল কিন্তু যেতিয়া মিষ্টাৰ ৰাজাই উইথ প্ৰুফ ভিডিঅ'টো আপলোড কৰিলে তাৰপিছতে খগেন ব্লগছে বহুত বেছি হেট পোৱা দেখিবলৈ পোৱা গৈছে আগবাঢ়িছোঁ নেক্সট নিউজটোলৈ এতিয়া মই কথা পাতিবলৈ যাই আছোঁ বেহাৰবাৰী আউটপোষ্টৰ ৰিচা ছেত্ৰীৰ বিষয়ে চ' ৰিচেণ্টলি বেহাৰবাৰী আউটপোষ্টৰ ৰিচা ছেত্ৰীৰ এটা ইণ্টাৰভিউ ভিডিঅ' পাব্লিছ হৈছিল নীলোৎপল চলিহাৰ ইউটিউব চেনেলত আৰু সেই ইণ্টাৰভিউটোতে তেওঁ নিজৰ লাভ ষ্টৰীৰ কথা কৈছিল আহক তেওঁৰ বাৰু ভিডিঅ'ৰ এটা সৰু ক্লিপ আমি ইয়াতে চাই লওঁ আৰু সম্পূৰ্ণ ভিডিঅ'টো যদি চাবলৈ ইচ্ছা আছে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে চাই ল'ব পাৰিব আছিলে নথকা নহয় কিন্তু কিবা কাৰণত কণ্টিনিউ নহ'ল আঁতৰিব লগা হ'ল সেইখিনি আৰু এইবোৰটো থাকেই বাৰু ডিগবৈ আছিল মানে একে স্কুল নে বেলেগ বেলেগ স্কুল নহয় একে স্কুল নহয় বেলেগ স্কুল বেলেগ বেলেগ মানে তোমাতকৈ ডাঙৰ নে সৰু সমান সমানে আছিলে বেলেগ স্কুল সমনীয়া আছিল হয়তো আপোনালোকে তেওঁৰ কথাখিনি শুনিলে সম্পূৰ্ণ ভিডিঅ'টোৰ বাবে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে চাই ল'ব পাৰিব এতিয়া মই কথা পাতিবলৈ যাই আছোঁ ফিল্ডাৰ ৰাইড উইথ সমীৰণৰ সমীৰণ শৰ্মাৰ বিষয়ে চ' ৰিচেণ্টলি আপোনালোকে হয়তো মোৰ যদি এইটো ভিডিঅ' চাইছে তেতিয়াহ'লে হয়তো গম পাইছে যে ডিম্পু বৰুৱাই এটা ৰিকুৱেষ্ট কৰিছিল যে আপোনালোকৰ ঘৰৰ ওচৰে পাজৰে বা বশিষ্ঠ মন্দিৰত যিখিনি বান্দৰ আছে তেওঁলোকৰ বৰ্তমান সময়ত খাদ্য সংকট হৈছে আৰু যদি আপোনালোকে পাৰে সহায় কৰক আৰু সেইমতে সমীৰণ শৰ্মাই নিজৰ ইউটিউব চেনেলত আজি এটা ভিডিঅ' আপলোড কৰিছে যিটো ভিডিঅ'ত তেওঁ দেখুৱাইছে যে তেওঁ এনেকুৱা প্ৰাণীসমূহক খাদ্য বস্তু যোগান ধৰিছে বশিষ্ঠ মন্দিৰত গৈ আৰু এজন ইউটিউবাৰ আছে যাৰ নাম হৈছে মুনজ্যোতি দাস তেওঁ একেখিনি কামকে কৰিছে ডিম্পু বৰুৱাৰ ৰিকুৱেষ্ট ৰক্ষা কৰি তেওঁ নিজৰ ঘৰৰ ওচৰে পাজৰে যিখিনি প্ৰাণী আছে সেই প্ৰাণীসমূহক এনেদৰে খাদ্য বস্তু যোগান ধৰিছে যিটো তেওঁলোকে এটা অতিকৈ ভাল কাম কৰা বুলি মই ভাবোঁ আৰু মই আগৰ ভিডিঅ'টোতো আপোনালোকক কৈছিলোঁ যে অকল বশিষ্ঠ মন্দিৰ বুলিয়ে নহয় মানে কেৱল বশিষ্ঠ মন্দিৰ বুলিয়ে নহয় বাকী আৰু আপোনাৰ যদি ঘৰৰ ওচৰে পাজৰে এনেকুৱা প্ৰাণীসমূহ আছে অকল বান্দৰ বুলিয়ে নহয় কুকুৰ থাকিব পাৰে আপোনাৰ ঘৰৰ ওচৰত বা গৰু থাকিব পাৰে ছাগলী থাকিব পাৰে আৰু সেইসমূহ প্ৰাণীক আপোনালোকে সহায় কৰিব পাৰে চ' লাষ্টত এই সকলোবোৰকে ধন্যবাদ জনায় অৰ্থাৎ ডিম্পু বৰুৱাই যে ৰিকুৱেষ্টটো কৰিছিল আৰু সেই ৰিকুৱেষ্ট ৰক্ষা কৰাৰ বাবে ডিম্পু বৰুৱায়ো সকলোলৈ ধন্যবাদ জনাইছিল আহক আমি সমীৰণ শৰ্মাৰ ভিডিঅ'ৰ এটা সৰু ক্লিপ ইয়াতে চাই লওঁ তাকে এতিয়াৰ পৰা লাহেকৈ ওলাই দিওঁ আৰু ক'ত যাব লগ পাই আছোঁ তেতিয়ালৈকে আপোনালোকে এটা ক্লিপ চাই লওক সৰু ক্লিপ এটা চাই লওক আৰু যাই কিনে লগ পাই আছোঁ ক্লিপটো চাই উঠি কিনে অ' ভাই সমীৰণ বহুত বহুত ধন্যবাদ দেই তোমাক আৰু তোমাৰ বন্ধুখিনিক যে বৈশিষ্ট্য মন্দিৰত গৈ পিনে বান্দৰখিনিক খানা দিয়াৰ কাৰণে মই এটা ইনষ্টাগ্ৰামত ষ্টৰি দিছিলোঁ আৰু মোক কৈছিলোঁ কোনোবাই এনেকুৱাকৈ তো বহুত বহুত ধন্যবাদ এই বান্দৰখিনিৰ হৈ ময়ে থেংক ইউ দিছোঁ যদিও মই বান্দৰ নহয় বান্দৰে দিছোঁ না মানুহ মানে বান্দৰ তো মানুহ মানে বান্দৰ তো যিহেতু আমাৰ পূৰ্বৰো বান্দৰ আছিল তো মানুহ মানে বান্দৰ বান্দৰ বুলিয়ে কৈছোঁ নিজকে আৰু বান্দৰ হৈ কিনে যদি বান্দৰৰ কথা নাহাব কোনে আহিব তো এতিয়া আহিছোঁ আমি গীতা মন্দিৰ আহি পাইছোঁ ইফালে বান্দৰবিলাক আছে বাকী পিছিদাজে ৰূপে খুৱাই আছে তো লাহেকৈ এতিয়া খাই দিলে নেকি হয়তো আপোনালোকে তেওঁলোকৰ কথাখিনি শুনি লৈছোঁ এইটোৱে আছিল আজিৰ এটা ভিডিঅ' তেতিয়ালৈ লৈছোঁ বিদায় জয় অসম বাই বাই